গুড মর্নিং গাইজ, আশা কৰো সবৰ ভালে, মোৰো ভালে। আজি মই বৰ ধুনীয়া গাঁওখন আছোঁ, সেই মাকে এটা পায় মোক, তাই খামিয়াং গাঁও, বৰ ধুনীয়া গাঁও, দেখিব পাব চাংঘৰ, মানুহবোৰ ধুনীয়া মৰমীয়াল হয়। বোলক আপোনালোকক চাইছে এটা কল তামোলে, কিমান হ'ব এইখিনি, 500 মান বেছি হ'ব, 3000 মান পুলি পচা আছে, হ'ব দেখিব পাইছে, ধুনীয়া গাঁও। এইখন গাঁওখন দেখিব পাইছে। আজি দ্বিতীয় দিনে মৰ্ণিঙৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ। সন্মানিত অতিথিবৃন্দ, আমাৰ গোটৰ পৰা অহা, প্ৰত্যেক গ্ৰুপৰ পৰা অহা প্ৰতিনিধিবৰ্গ, আমাৰ প্ৰত্যেকখন ফেলেকতেই আমাৰ প্ৰতিনিধিসকলক উপস্থিত থাকিবলৈ অনুৰোধ জনাইছোঁ। আমাৰ যি ফেলেকৰ তলত আমাৰ এখন নাম্বাৰ প্লেট লগাই দিয়া হৈছে, নাম্বাৰ প্লেটৰ লগে লগে সেই থানত একো একোজন ভণ্টেক উপস্থিত থাকিবলৈ, গ্ৰুপৰ ভণ্টেক উপস্থিত থাকিবলৈ অনুৰোধ জনাইছোঁ। লগে লগে স্তম্ভ বাৰ্ষিক একান্ত পোৱাৰ কেইবছৰ মন হৈছে আৰু ইমান ডাঙৰ ইমান ডাঙৰ পয় মানে কেন বছৰ হৈছে ক'বলৈ গ'লে মেইন কথা এতিয়া দুইটা বস্তু সোমাই আছে, এটা আছে আমাৰ পয় ফাংচন বুলি হা, এটা আছে আৰু এটা এটা চেঞ্চুৰী হৈছে সেইটো। আজিৰ দিনটো হৈছে 100 বছৰ হৈছে, 100 বছৰ হৈছে সেইটো পাতিছে, অঁ কালিকে দিনটো ফাংচনটো পাতিছে, বেলেগ এক্সট্ৰাটো দুচৰা এটা এইটো কি কয় কোনটো ইয়াৰ নামটো কমু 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 গেটলৈকে বুদ্ধ বিহাৰ কি কয় পয় মাজতে অলপ নদী চাওঁ বুলি গ'লোঁ লগৰকেইটাৰ লগত, ইমান ৰ'দ দি আছিলে ভবাই নাছিলো মই, এই সঁচা পিন্ধা কথা দলং আছে, দলংখন জালখন কেনে নানি দিবা বই নাই, এইডোখৰতো আমিতো পাৰ্টি চুৰু হৈহে হেল্ল' এইফালে কেনেকুৱা লাগিছে, অঁ সেউজীয়া পৰিৱেশ, সেউজীয়া অঁ বেলেগ নহয় হা জেগা মজা বুলি ইয়াক কৈছোঁ নহয়, এই বহি বাইক কৈছোঁ কি পৰিয়া পাহাৰ এই সেই পাহাৰীডোখৰতে লাগি আছে আকৌ পাহাৰ, এখন এখন লিডুখন অঁ হা একদম ওখখন হেৰিয় হয় অৰুণাচল
না আসলে সাবলে ওইটা কোন হর আছে হ্যাঁ হামুক ধয় না জানো খাই কেন লাগিছে মজা লাগিছে যেতিয়া গিলাচটো লুকুৱাই দিলে আকৌ লালৰ গিলাচটো উলিয়াই দিব লাগিছিলে আগফালে ভাল লাগিলে আৰু কিবা কবা নেকি একদম মানে কল দিলে মজা লাগিছে এনেকুৱা মানে আৰু দ্বিতীয়বাৰ নেপায় মানে কোনোবাই আহিলে মানে এবাৰ খাই থব লাগে আচলতে টোপোলা ভাতটো খাই বহুত ভাল লাগিলে লগৰকেইটাৰ লগত টোপোলা ভাত খাই ইমান আজি ভিডিঅ'টো আমনি মাৰিছোঁ আশা কৰোঁ সবাই ভাল পালে চাই থেংক ইউ